প্ৰেমৰ চিঠি মাৰ্ফত জালুকবাৰী কবি প্ৰণৱ কুমাৰ বৰ্মন পাঠ ৰাজকুমাৰ যোৱা নিশা তুমি লিখিছিলা চিঠিত হেমন্ত তুতি শুই আছিল ইউনিভাৰ্চিটি আজি তুমি হোষ্টেলৰ ছাদত বহি মোলৈ চাৰ্ফ ৰঙৰ ছুৱেটাৰ গুঠিবা আজি তুমি লুকাই চুৰকৈ মোৰ নামত কবিতা লিখিবা আজি তুমি শৰণীৰ গান এটা গুণগুণাই গুণগুণাই গাৰুটো মুখ গুজি উচুপিবা চিঠি পালেই ভাল লাগে সবিনয়ে শিহৰণ জাগে আৰু যে পাই যাওঁ আকাংক্ষিত সংবাদ তুমি কুশলে আছা চাগে মই যেতিয়া প্ৰথম তোমাৰ প্ৰেমত পৰোঁ তেতিয়া মোৰ স্কুলত নেওতা আউৰোৱাৰ বয়স তেতিয়া তুমি সৰু আছিলা তোমাৰ বুকুত লাজবোৰ থুপ খাই খাই বাঢ়ি অহা নাছিল ক্ৰমশ তেতিয়াৰ কথাবোৰ মোৰ বাবে এতিয়া বৰ সপোন সপোন লাগে তেতিয়া মই বেইচাৰ প্ৰজাতিৰ বিষয়ে জনা নাছিলোঁ আয়ে আধা পেটি খোৱাক লৈ মোৰ নাছিল কোনো দুচিন্তা মতলীয়া নহবা পি প্ৰেম আপঙৰ বাতি কোনে বাট দেখুৱাই নিব দুখৰে ৰাতি আকৌ ক'বলৈ মন গৈছে তোমাক ধাননি চাবলৈ যাওঁ ব'লা জোনাকৰ বৰষুণত তিতো ব'লা গা আগিনি ধৰো ব'লা বালিঘৰ সাজি উমলো ব'লা মোৰ যে ইমান মন গৈছে বাইদেউৰ ফুটুকীয়া ফ্ৰকত ধৰি স্কুললৈ ফেকুৰি ফেকুৰি যাবলৈ আইৰ আচলত ধৰি এই যেন আই সবাহলৈ যাওঁ বুলি খবৰ ল'বলৈ ইউনিভাৰ্চিটি যাবলৈ টান কতোহা বাঁহৰ আঁৰত লুকাল ডাউকি এহালিচা মাটিত খেতি এবাৰ নহ'ল ভাল লঘোণে ভোকে গা গোটেইটো পৰিয়াল আজি তুমি হোষ্টেলত মোলৈ চাৰ্ফ ৰঙৰ ছুৱেটাৰ গুঠিবা কবিতা লিখিবা গাৰুটো মুখ গুজি উচুপিবা তোমাৰ দুখৰ কজলা বৰষুণত তিতি নিথৰ লাগিব ইউনিভাৰ্চিটি